এই প্ৰতিবাৰে আহিবি এই তিনিটা কণ্টেইনাৰ দেখাইছে বাৰু এই তেখেতবিলাকে কণ্টেইনাৰ ড্ৰাগছ বুলি কৈছে মইতো আৰু দেখা নাই কি বস্তু আকাশ মাহতো বোলা ল'ৰাটো আমাৰ ইয়াত থাকে সেই থাকে কি জেগা কয় এইটো মন পিয়লি নগৰ এই ঈদগাঁও নিয়াৰ বেষ্ট এই ঈদগাঁও ঈদগাঁও ফিল্ড পিছত কম পিছত কম ইমান পিছত কম না প্লিজ প্লিজ আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ অঁ ইনভেষ্টিগেশ্যন কৰি আছোঁ আমি চাছপেক্ট ধৰি আছোঁ বাকী আমি কৰি আছোঁ হা